চাৰিওফালে দুৰ্গন্ধ ঘৰৰ ভিতৰত একাঠু বোকা ওলাইছে ইটোৰ পিছত সিটোকৈ মৃতদেহ ওজনিত পানী কিছু কমিছে কিন্তু কমা নাই ৰাইজৰ দুৰ্দশা বোকা পানীৰে ঘৰ পথাৰ সকলো পুতি পেলালে বলিয়া পানী ঘৰৰ ভিতৰত এতিয়া একাঠু এককাল বোকা পিন্ধিবলৈ খাবলৈ একোৱেই নাই ক'তো এনে দুৰ্বিষহ সময়ৰ মাজতে অসমৰ লগতে দেশৰ ভিন্ন প্ৰান্তৰ ব্যক্তি সংগঠনে দিয়া সাহায্যই কিছু পৰিমাণ সকাহ দিছে বানাক্ৰান্ত ৰাইজক এই পৰ্যন্ত বানত প্ৰাণ গ'ল ৬৫ৰো অধিক লোকৰ এতিয়াও সন্ধানহীন হৈ আছে শতাধিক এইবাৰৰ উজনিত এই প্ৰলয়ংকাৰী বানৰ কাৰণ বৰষুণৰ লগতে অন্যতম মূল কাৰণ হৈছে নগা পাহাৰত হোৱা কয়লাৰ মুক্ত খনন এইবাৰ বলিয়া বানে নিমিষতে শেষ কৰি থৈ গ'ল উজনিৰ হাজাৰ হাজাৰ পৰিয়ালৰ জীৱন খেতিপথাৰৰ লগতে মৰমৰ ঘৰখনো নিউজ ডেস্ক ৰিপৰ্ট NETV